Hello everyone, welcome to Learn with Yasmin. Aji video at ami sam class 10 or Assamese grammar or sondo ami question bank solve kori asilu. Aji video at ami 2012 aru 2013 or sondor pora jibor question ahise hei homu solve korim. So 11 number prashna ami sai asilu jot asil somutoka likha. Aji hobo kh number somutoka jot ahise porbo antanuprak lesari sondo amitrakhor sondo aru sobi sondo etu ahise 2012. So prathomote ami sam porbo ardhajoti ba purnajotir dara abaddho dhoni probahor eko ekota অংহক পর্ব বুলি কোৱা হয় অর্থাৎ এটা প্রয়াখতে জি পরিমাণৰ ধ্বনি অবিচ্ছিন্নভাৱে উচ্চাৰিত হয় হেয়াই হৈছে পর্ব আমি একেৰাহে যিমান কেটা ধ্বনি আমি উচ্চারণ কৰিব পাৰো তাকে পর্ব বুলি কোৱা হয় সো পর্বৰ উদাহৰণ হৈছে জেনে হেৰা হেৰা পাটৰুৱা মৰমৰ ভাইটিহত নেৰিবা নেৰিবা মোক এই মায়া বজাৰত ইয়াত পংক্তি দুটাৰ প্ৰতিটো দুটাকৈ মুঠ চাৰিটা পৰ্ব আছে এইটো এটা পৰ্ব এইটো এটা পৰ্ব এইটো এটা পৰ্ব এইটো এটা পৰ্ব যাক আমি অবিচ্ছিন্নভাৱে কি কৰিব পাৰোঁ উচ্চাৰণ কৰিব পাৰোঁ তাৰপিছত আছে অন্তানুপ্ৰাক পদৰ শেষৰ আখৰবোৰ একে হলে তাক অন্তানুপ্ৰাক বোলে যদি পদৰ যিকোনো এটা পদৰ শেষ আখৰসমূহৰ যদি মিল থাকে তেতিয়াহ'লে তাক অন্তানুপ্ৰাক বুলি কোৱা হয় যেনে যক্ষ ৰক্ষ বিপক্ষ লক্ষ ক্ষয়ংকাৰী সো ইয়াতে যিটো ক্ষয় বর্ণ আছে ক্ষয় বর্ণটো পদকেটার হেকত উল্লেখ আছে তার মানে ক্ষয় বর্ণটো একে আছে গতিকে এইটো এটা কি হয় অন্তানুপ্রাক হয় যদি হেকৰ আখৰটো যদি একে হয় তেনেহলে তা কি বুলি কোৱা হয় অন্তানুপ্রাক বুলি কোৱা হয় তাৰপিছত হৈছে লেসারি ছন্দ ইয়াত দুফাকি পদ থাকে আৰু প্ৰতি ফাকিতে তিনিটাকৈ মুঠ ছয়টা পৰ্ব থাকে একম দ্বিতীয় চতুৰ্থ আৰু পাঁচম পৰ্বত প্ৰত্যেকতে দহটাকৈ তৃতীয় আৰু ষষ্ঠ পৰ্বৰ প্ৰত্যেকতে চৈধ্যটাকৈ মুঠ আঠষষ্ঠিটা অক্ষৰ থাকে চ' ইয়াৰ উদাহৰণ হৈছে যেনে বলি নিগদতি যদুপতি ৰাম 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 কিনো কৃপা মোক কৰিলাহা নাৰায়ণ দেৱৰো দুৰ্লভ অতি হয় ৰাম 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 গৃহতে থাকিয়া দেখিলোঁ তোজো চৰণ চ' ইয়াতে মুঠ কেইটা আখৰ আছে আঠষষ্ঠিটা আখৰ আছে তাৰপিছত হৈছে অমিত্ৰাক্ষৰ ছন্দ যি ছন্দত পংক্তিবোৰৰ শেষ আখৰৰ মিল নাই তাক অমিত্ৰাক্ষৰ ছন্দ বুলি কোৱা হয় মিত্ৰাক্ষৰৰ ওলোটা মিত্ৰাক্ষৰত পংক্তিসমূহৰ শেষৰ আখৰৰ মিল থাকে আৰু অমিত্ৰাক্ষৰত পংক্তিবোৰৰ শেষৰ আখৰৰ কোনো ধৰণৰ মিল নাথাকে যেনে মৃত্যুঞ্জয়ী আকুল আহ্বানে বাৰে বাৰে মাতিছে আমাক তেজেৰে আমাৰ চ' ইয়াতে কোনো ধৰণৰ শেষৰ আখৰৰ মিল নাই গতিকে এইটো হৈছে এটা অমিত্ৰাক্ষৰ ছন্দ তাৰপিছত নেক্সট হৈছে এঘাৰ নম্বৰ প্ৰশ্ন একেদৰে যিটো আছিল আমাৰ কি চমুটকা লিখা চ' এইটো আহিছে এইচ এছ এল চি 2013ত ইয়াতে গ নম্বৰটোত কি চমুটকা দিছে পয়াৰ চৰণ অনুপ্ৰাক মিত্ৰাক্ষৰ ছন্দ আৰু দুলাৰী ছন্দ প্ৰথমতে আমি চাম পয়াৰ এই ছন্দত দুটাকৈ চৰণ থাকে আৰু প্ৰতিটো চৰণত আকৌ দুটাকৈ পৰ্ব থাকে প্ৰথম পৰ্বত আঠটা আৰু দ্বিতীয় পৰ্বত ছয়টা অক্ষৰ থাকে গতিকে প্ৰতি চৰণত আঠ যোগ ছয় আৰু আঠ যোগ ছয়কৈ মুঠ আঠাইছটা আখৰ থাকে যেনে প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী হতানত আঠ যোগ ছয় সৰ্ব অৱতাৰৰ কাহ ৰণ নাৰায়ণ আঠ যোগ ছয় মুঠতে আঠাইছটা আখৰ আছে তাৰপিছত হৈছে চৰণ কেইবাটাও পৰ্বৰ সমষ্টিক একোটা চৰণ বুলি কোৱা হয় কেইবাটাও পৰ্ব যেতিয়া লগ লাগে তেতিয়া সেইটো এটা কি হয় চৰণ হয় যেনে মৎস্যৰূপে অৱতাৰৰ ভৈলা প্ৰথমত উদ্ধাৰিলা চাৰিবেদ প্ৰলয় জলত চ' ইয়াত কি হৈছে প্ৰথম পংক্তিয়ে এটা চৰণ আৰু দ্বিতীয় পংক্তিত কি আছে এটা চৰণ আছে চ' কেইবাটাও
পর্ব লগ লাগিছে গতিকে এটো এটা কি হয় চৰণ হয় তাৰ পিছত নেক্সটটো চমু টকা হৈছে অনুপ্ৰাক একোটা বৰ্ণ বা বৰ্ণ সমষ্টিক বারে বারে উল্লেখ কৰি বাক্যক বা কাব্যক মনোরমা সৌন্দর্য দান কৰা যায় বৰ্ণ বা বৰ্ণ সমষ্টি প্ৰয়োগৰ এই কৌশলকে অনুপ্ৰাক বুলি কোৱা হয় যদি একে ধৰণৰ বৰ্ণ বারে বারে ব্যৱহাৰ কৰা হয় কোনো এটা বাক্য সুমধুৰ শুনিবলৈ তেতিয়াহলে তাক অনুপ্ৰাক বুলি কোৱা হয় যেনে মন্দ মন্দ মকৰন্দ মদ গন্ধে মোদিত মাধবী কুঞ্জ মৃদু মধু রখে মোধিত মূর্ধিত মঞ্জুল মঞ্জুল পুঞ্জ ইয়াত ম আৰু ন্যায়জঞ্জ সেইদৰে মন্দ মঞ্জুল আদি বৰ্ণ আৰু শব্দ বাৰে বাৰে ধ্বনিত হৈ কবিতা ভাষিক অপরিসীম মাধুর্য দান কৰিছে তাৰপিছত নেক্সটটো হৈছে এইটো নম্বৰৰ শেষৰটো চমু টকা কৈছে মিত্ৰাক্ষৰ ছন্দ যি ছন্দৰ প্ৰথম পংক্তিৰ শেষ আখৰ আৰু দ্বিতীয় পংক্তিৰ শেষ আখৰৰ মিল থাকে তাক মিত্ৰাক্ষৰ ছন্দ বুলি কোৱা হয় যেনে শুনিয়া হাসি চাহী চক্ৰপাণী নহন্ত আদিত্য বুলিলা বাণী ইয়াতে শেষ আখৰ নি আৰু নিৰ মিল আছে গতিকে এইটো হৈছে এটা মিত্ৰাক্ষৰ ছন্দ চ' আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' কেনেকুৱা পালা জনাবা ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ